আমি বিরতির পিছা পুনৰ ঘূৰি আহিছো আমাৰ বিশেষ অনুষ্ঠানৰ মাজলৈ। আমাৰ বিশেষ অতিথি আজি ডাক্তৰ জনাৰ্দন বেজবৰুৱা, অসমৰ আয়ুৰ্বেদ চিকিৎসাৰ অন্যতম বাটকটীয়া, যিজন চিকিৎসকে বিদেশতো সুনাম বুটলি আনিছে। বিৰতিলৈ যোৱাৰ পূৰ্বে আমি বিভিন্ন ব্যক্তিৰ সৈতে কথা পাতিলোঁ, পোনপটীয়া সম্প্ৰচাৰত গ'লোঁ নগাঁও আৰু তিনিচুকীয়ালৈ। আৰু এই ক্ষেত্ৰত আমি কওঁ যে এখেতৰ বয়স বৰ্তমান 88 বছৰ, আৰু আয়ুৰ্বেদৰ ফলত 88 বছৰ বয়সতো কিদৰে দুৰন্ত তৰুণ হৈ থাকিব পাৰে সেই তাৰ উৎকৃষ্ট নিদৰ্শন হৈছে এইগৰাকী ডক্টৰ জনাৰ্দন বেজবৰুৱা ডাঙৰীয়া। বেজবৰুৱা ডাঙৰীয়া, আমি বিষৰ কথা বহুত পাতিলোঁ, বিষটো এইকাৰণে হৈছে এইটো ক'লে ভাল হয়, কিন্তু বাচি বিষৰ পৰা কেনেকৈ আমি বাচি থাকিব পাৰোঁ, স্লিপ ডিস্কপ আমি কেনেকৈ বাচি থাকিব পাৰোঁ, বা বাত বিষৰ পৰা আমি বাচি থাকিবলৈ কি কৰিব পাৰোঁ? আয়ুৰ্বেদত যিকোনো ৰোগৰ পৰা উদ্ধাৰ পাবৰ কাৰণে, যিকোনো ৰোগে শৰীৰক আক্ৰমণ নকৰিবৰ কাৰণে কিছুমান হেৰি দিছে, যেনেকৈ দিনচৰ্যা, আপুনি ভাত কেনেকৈ খাব, আপুনি ভাত খোৱাৰ, মই এটা কথা কৈছোঁ যে উষ্ণম অস্নেহ, আপুনি ঠাণ্ডা বস্তু নাখাব, ভাত আপুনি আপোনাক আহাৰ উষ্ণম অস্নেহ, উষ্ণ অৱস্থাত খাব। ন অতি উষ্ণম অস্নেহ, মানে অতি গৰম ভাতো আপুনি নাখাব, মানে এই গোটেই কথাবোৰ তেনেকৈ কৈছে। উষ্ণম অস্নেহ, ন অতি সচলম অস্নেহ, হাঁহি খিকিন্দালি কৰি ভাত খাব লাগে, নালাগে মনোযোগেৰে নিজৰ ভাতকেইটা খাব লাগে, ভাতকেইটা প্ৰপাৰলি মানে হেৰি ঈশ্বৰক হেৰি কৰি, আমি যিহেতু প্ৰকৃতিৰ অংশ, ঈশ্বৰ মানে প্ৰকৃতিয়ে ঈশ্বৰ, প্ৰকৃতিক আহাৰটো হেৰি কৰি নিবেদন কৰি তাৰপিছত মনটো শান্ত কৰি ভাতখিনি খাব লাগে। এই গোটেই কথাবোৰ দিনচৰ্যা, ঋতুচৰ্যা ইত্যাদি আছে। ঋতুচৰ্যা মানে প্ৰত্যেকটো ঋতুত আপুনি কি খাব লাগিব, কি খাব নালাগিব, কেনেকৈ খাব লাগিব, এই গোটেই কথাবোৰ হেৰি কৰা আছে। মই এটা উদাহৰণ দিওঁ, এতিয়া আমৰ বতৰ, আপোনাক বাৰে বাৰে আপোনাক কৈ আছে যে আম, আপুনি বৰ্তমান আমবোৰ বা ফল মূলবোৰ চব বিষাক্ত, কিহেৰে, কাৰণ কাৰ্বাইডৰ দ্বাৰা পকায়। আগতে আমাৰ গাঁওবিলাকত আমি দেখিছোঁ যে কল বা আমবিলাক এইবিলাক পকাবৰ কাৰণে কোনো কাৰ্বাইড টাৰ্বাইড নকয়, এইবিলাক জুহালৰ ছালৰ ধানৰ হেৰি তলত থৈ দিয়ে, বা মাটিৰ তলত কল দি পেলাই জাগ দিয়ে, সেই দিয়ে দিব লাগে, সেইবিলাকত বিষাক্ত নাছিল। গতিকে আপুনি এতিয়া কল, আপুনি কেঁচা কল কিনি আনক, আপুনি কেঁচা আম কিনি আনক, আপুনি সাদিন তাক সেইমতে নিজৰ ঘৰত অলপ হেৰি কৰক, আপুনি নিজক ৰক্ষা কৰিবৰ কাৰণে চেষ্টাটো কৰক। এই যে প্ৰত্যেকটো ক্ষেত্ৰত যে আমি বিষাক্ত বস্তুবোৰ খাই আছোঁ, এইবিলাকৰ কাৰণে হয়। আৰু এটা কথা হৈছে কি যে খাদ্য, মানে আহাৰ বিহাৰ নিদ্ৰাশ্ৰম, আহাৰটো হ'ল খাদ্য, বিহাৰটো হ'ল আপোনাৰ পতি পত্নীৰ সম্পৰ্কীয় মানে হেৰি কনজুগেল লাইফ, নিদ্ৰা হ'ল আপোনাৰ টোপনি, শ্ৰম হ'ল আপোনাৰ কাম, এইকেইটাৰ সমযোগ। আহাৰ সমভাৱে খাব, আপুনি সমভাৱে যৌন জীৱন যাপন কৰিব, আপুনি নিদ্ৰা, আপুনি সমভাৱে নিদ্ৰা যাব, দিনটোত শুই নাথাকিব, 10 ঘণ্টা 20 ঘণ্টা শুই নাথাকিব, তেনেকৈ নিৰ্দিষ্ট সময়ত শুব, নিৰ্দিষ্ট সময়ত উঠিব, আৰু শ্ৰম হেৰি কৰিব। ইয়াৰ তিনিটা ভুল কথা কৈছে। অযোগ, আপুনি একেবাৰে আহাৰ একেবাৰে নাখায়, আপোনাৰ বেমাৰ হ'ব। অতিযোগ, অত্যন্ত যদি আপুনি ভাত আপোনাক লাগে, হয়তো 100 টাক বা 200 টাক চাউলৰ ভাত লাগে, আপুনি আধা কেজি চাউলৰ ভাত খালে আপোনাৰ অপকাৰ হ'বই। 1 কেজি চাউলৰ ভাত খোৱা মানুহো আমাৰ তাত আছে, সেই লৈ বৰায়ো কৰে মানুহবিলাকে। গতিকে প্ৰত্যেকটো এতিয়া অযোগ, অতিযোগ, মিঠা যোগ, আপুনি তিনিদিনীয়া বাহি খাদ্য খালে আপোনাৰ বেমাৰ হ'বই। এই যে কথাবোৰ কৈছে আয়ুৰ্বেদত, এই কথাবোৰ কৈছে যে অতিযোগ, অযোগ আৰু মিঠা যোগ। মিঠা যোগ হ'ল ভুল খাদ্য, ভুল জীৱন, যৌন জীৱন, ভুল টোপনি, ভুল শ্ৰম, এইবিলাক কেতিয়াও নকৰিব, সমযোগত থাকিব, তেতিয়াহ'লে আপোনাৰ বেমাৰ নিশ্চয়। এটা ফোন কল আছে, এজনে ফোন কৰিছে, আপুনি ক'ৰ পৰা কৈছে আৰু আপোনাৰ অসুবিধা সম্পৰ্কে জনাব পাৰিব? আপুনি কেতিয়াবা পৰিছিল নেকি ক'ৰবাত, পৰিছিল নেকি? আপুনি সেইটো হেৰি সেই পঞ্চকৰ্ম কৰিব লাগিব, আপুনি কিন্তু আহিব লাগিব। এনেকৈ ইয়াৰ পৰা দুটা দৰৱৰ কথা কৈ দিলে আপুনি ভাল নাপায়, সেইটো আপুনি আমাৰ তালৈ আহিব, আহি আপুনি ডিছকাছ কৰিব, তেতিয়া আপোনাক ক'ম আপুনি কেনেধৰণে কৰিব পৰা যায়, আপোনাৰ ট্ৰিটমেণ্টটো কি ধৰণে আৰম্ভ কৰিব পৰা যাব আপোনাক, বা ঘৰতে আপোনাক কিবা কৰিব পৰা ব্যৱস্থা কৰি দিব পৰা যায় নেকি, এই গোটেই কথাবোৰ আমি আলোচনা কৰিব পাৰিম। হয়, আৰু এটা ফোন কল আছে আমাৰ, হয় আমাৰ সংযোগ বিচ্ছিন্ন হৈছে।
স্লিপ ডিস্কৰ সমস্যাটো কিন্তু আজি দিনে দিনে বাঢ়ি গৈছে, দেখা দেখা ল'ৰাবিলাকো এইটো সমস্যাত খুব আক্ৰান্ত হৈছে। কিন্তু স্লিপ ডিস্ক বঢ়া মোৰ নিজস্ব ধাৰণাটো হৈছে যে আমাৰ যিমানবোৰ মটৰচাইকেল আৰু স্কুটাৰ হৈছে আৰু আমাৰ ৰাস্তাৰ যিটো গতি, এইবিলাকত একোখন মানে মটৰচাইকেলে প্ৰায় 2000 টাইপছ এঘণ্টাত বাবুল কৰে, স্প্ৰিংডাল। সেই স্প্ৰিংডাল বা প্ৰত্যেকটো বাবুলৰ খুদাটো সেই ৰাজহাট লাগে, সেইবিলাকৰ কাৰণেও এইটো হ'ব পাৰে। এইটো মোৰ নিজস্ব এটা ধাৰণা হৈছে আৰু মই বহু ৰোগী চাওঁ আৰু সেই ৰোগীবিলাকৰ লগতো মই দেখিছোঁ যে তেওঁলোক হয় পৰিছে নহয় তেওঁলোকৰ হেৰি হৈছে এই ধৰণৰ অতিপাত মানে মটৰচাইকেল দিনটোত মানে 100 কিলোমিটাৰ গুৱাহাটীৰ ভিতৰত 100 কিলোমিটাৰ যদি মটৰচাইকেল চলাব লগা হয় তাৰ স্লিপ ডিস্ক হোৱাৰ সম্ভাৱনা থাকেই। আৰু এটা ফোন কল, আপুনি কোনে কৈছে, ক'ৰ পৰা কৈছে, আপোনাৰ সমস্যা সম্পৰ্কে জনাওক। হেল্ল', মই গুৱাহাটী উজান বজাৰৰ পৰা কৈছো। হয় কওকচোন। মোৰ আজি বহুত বছৰ বুলিয়ে ক'ব লাগিব, মানে খুব মাথাৰ বিষ। মাথাৰ বিষ মানে মাথাৰ বিষ হ'লে মানে খাব নোৱাৰো, শুব নোৱাৰো, চকুটো মুজি থাকিব লাগে, শেষত বমি হয়। উজান বজাৰ গুৱাহাটীৰ পৰা কৈছে। আপুনি উজান বজাৰৰ পৰা কৈছে যেতিয়া ইয়াত ফোনত মই আপোনাৰ লগত কথা নাপাতোঁ, আপুনি আপুনি গীতানগৰলৈ গুচি আহক আমাৰ ইনষ্টিটিউটলৈ। হয় আপুনি আহি অহাটো ভাল হ'ব, আপোনাক আহি মই সম্পূৰ্ণভাৱে আপোনাৰ নাড়ী চাম, মই আপোনাক গোটেই কথাখিনি শুনিম, তালৈ আহক আপুনি। হয় এবাৰ আপোনাক এছকেএম আয়ুৰ্বেদিক ইনষ্টিটিউটলৈ মাতিছে তেখেতে। মূৰৰ বিষৰ কাৰণ কি হ'ব পাৰে, সকলোৱে মূৰৰ বিষ হয়, চকুৰ এটা কথা ক'লে আৰু কি হ'ব পাৰে? মূৰৰ বিষৰ কাৰণ চকুৰ কাৰণে হ'ব পাৰে, নাকৰ কাৰণে হ'ব পাৰে, কাণৰ কাৰণে হ'ব পাৰে, দাঁতৰ কাৰণে হ'ব পাৰে, আৰু জেনেৰেল ৱেল শৰীৰৰ অন্যান্য বিষাক্ত হৈ থাকিলে সেইবিলাকৰ কাৰণে হ'ব পাৰে। তেখেতৰ চাইনোচাইটিছ থাকিলে হ'ব পাৰে, ৰাইনাইটিছ থাকিলে হ'ব পাৰে, এইবিলাক নাক চকু কাণ দাঁত এইবিলাক চব ঠিক ঠাক কৰি লৈ পেলাই চাই চিতি হেৰি কৰিব লাগিব, সেইবিলাক চালেহে হেৰি কৰিব পৰা যায়। আৰু এনেকুৱা কিবা আৰু এজন আমাৰ লগত সংযোগ স্থাপন হৈছে। হয় আপোনাৰ সমস্যা সম্পৰ্কে কওকচোন। মই মানে শ্বাস লোৱাটো খুব কষ্ট হয়, মানে উশাহ লোৱাত। ক'ৰ পৰা কৈছে আপুনি? মই ধুবুৰীৰ পৰা কৈছোঁ। ধুবুৰীৰ পৰা কৈছে, উশাহ লোৱাত যথেষ্ট কষ্ট হয়। উশাহ লোৱা কষ্টটো আপুনি কিমান দিনৰ পৰা ভোগ কৰিছে? বহুত দিনৰ পৰা। কিমান দিন হ'ল? বহুত দিনৰ, 10 বছৰ, 20 বছৰ, 2 বছৰ, 1 বছৰ? আপোনাৰ এইটো হয়তো হেৰিও হ'ব পাৰে, ব্ৰিথিং ডিফিকাল্টি হৈছে, এইটো শ্বাস ৰোগ হ'ব পাৰে, কিন্তু মই নোচোৱাকৈ আপোনাক কৈ দিব নোৱাৰোঁ, আপুনি আহিব লাগিব। আৰু মানে মোৰ ডাঙৰ ল'ৰাটো হেৰি তাত কাম দুখন দুখনে পকা, মানে কালে কি কাণ দুখন পকিছে অঁ কাণ পকিছে, তাক লৈ পেলাই আপুনি দূৰ গুচি আহক আমাৰ তালৈ। আৰু কিবা এনেকুৱা মেডিচিন আছে নেকি? কিবা আছে আছে, ভাল হয়। আপুনি কাণৰ দিব তেতিয়া যথেষ্ট দূৰত থাকে, আসলে তেখেতেও ভাল হ'ব। না যথেষ্ট তেখেত দূৰত থাকে, ধুবুৰী পা কৈছে, তাৰ আয়ুৰ্বেদিক ফাৰ্মাচিত কিবা এনেকুৱা ঔষধ কিনিব পাৰে? নাই নাই, তেনেকে দিয়াটো এইটো উচিত নহয়, মানে তাতে এতিয়া সম্বুকা দি তেল পাবলৈকে নাই, সেইবিলাক দৰৱ দিব লাগিব, আৰু সেইবিলাক আৰু চাই চিতি দিব লাগিব। কাণ পকিছে মানে কাণৰ তিনিটা, এক্সটাৰ্নেল ইয়াৰ, মিডুল ইয়াৰ, ইণ্টাৰনেল ইয়াৰ, কোনখন কাণত কি হৈছে সেইবিলাক আগতে কি চাইছিলে কথাবোৰ জানিব লাগিব। কাণৰ তিনিটা ভাগ আছে, এক্সটাৰ্নেল ইয়াৰ, মিডুল ইয়াৰ। মিডুল ইয়াৰ সাধাৰণতে ইনফেকশ্যন হ'লে এইটো হয়, মানে সেইটো ফুজটো তাত তৈয়াৰ হয়, যেতিয়া ফুজ বেছি হয় ওপৰ দি ফুটি পেলাই টিপেনিং মেমৰিখন ফুলি পেলাই সেইপিনে যি হেৰিবোৰ ওলাই আহে, ফুজবোৰ ওলাই আহে, সেইবিলাক ফুজটো নোহোৱা, ফুজ উৎপন্ন নোহোৱাৰ ব্যৱস্থাটো কৰিব লাগিব। এইবোৰ ডলিমৰা চিকিৎসাৰ দ্বাৰা এইবোৰ ভাল নহয়। হয় ডলিমৰা চিকিৎসাৰ দ্বাৰা ভাল নহয়। এই সমস্যাসমূহ আমি যিবিলাক সমস্যাৰ কথা আমি কথা পাতি আছোঁ, এই সমস্যাবিলাক দিনক দিনে বাঢ়ি গৈছে। কিন্তু বেজবৰুৱা ডাঙৰীয়া, আচলতে আমাৰ মোৰ নিজস্ব অভিজ্ঞতা ক'বলৈকো বেয়া লাগে যে আমাৰ মানে ডাক্তৰসকলে আৰু আমিও ৰোগীক বুজাব লাগিব, তেওঁলোককো অলপ সময় দিব লাগিব যে তেওঁলোকে কেনেকুৱা ধৰণে চিকিৎসা কৰিলে, কিমান দিন চিকিৎসা কৰিলে, কি কি জীৱনৰ লাইফষ্টাইলত কি কি পৰিৱৰ্তন আনিলে তেওঁলোকৰ বেমাৰবোৰ ভাল হ'ব। আমি অলপ সময় দি যদি ৰোগী ডাক্তৰসকলে যদি আমি ৰোগীৰ লগত কথা পাতোঁ, অলপ হাৰ্ট টু হাৰ্ট টক কৰোঁ আৰু তেওঁলোকক বুজাব পাৰোঁ, তেওঁলোকে নিজে নিজৰ যাতে কেয়াৰ ল'ব পাৰে সেইখিনি কথা বুজাব পাৰোঁ, সময় আমি সময় তেওঁলোকক দিব লাগিব। আৰু সেইকাৰণে আচলতে ডাক্তৰজন আৰু ৰোগীৰ সম্পৰ্ক হ'ব লাগে। আৰু এটা ফোন কল আছে, আপুনি ক'ৰ পৰা কৈছে আৰু আপোনাৰ অসুবিধা সম্পৰ্কে জনাওকচোন।
তিতাবৰ হয় কওক মোৰ ভাগিন ল'ৰা বয়স প্ৰায় 26 বছৰ হৈছে হয় এখেতক গুৱাহাটী জি এম চিত এই দিনা বৰঠাকুৰৰ চিকিৎসা কৰি থকা আছে তেওঁ মানে বন মেৰ ডেমেজ বুলি কৈছে তিনিমাহ দুমাহৰ মূৰে মূৰে মানে ব্লাডটো লৈ থাকিব লাগে হয় তিনিমাহ দুমাহৰ মূৰে ব্লাড লৈ থাকিব লাগে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসা কৰায়ো আছে অকণমান জটিল ৰোগ নাই সেইটো চাব লাগিব আপুনি এবাৰ আহিব আপোনাৰ ব্লাডৰ উৎপাদন প্ৰক্ৰিয়াটোত ব্যাঘাত আছে সেইটো যদি আমি কিবা সহায় কৰি দিব পাৰোঁ আমি চেষ্টা কৰিম আপোনাক নহ'লে আপুনি এতিয়া ব্লাডটো লৈ আছে এইটো হেৰি মানে এইটো ব্লাডটো আপোনাৰ উৎপাদনটো কমি যায় তেখেতক লৈ আহক আমি কথা আলোচনা কৰোঁচোন চিকিৎসাটো পাছৰ কথা লেটাৰ চেভে ডিছকাশ্যন আমি এটা আলোচনা কৰোঁ কিয়নো হৈছে আপোনাৰ আগৰ জীৱনবিলাক ৰেকৰ্ড তেখেতৰ লিভাৰৰ মানে অন্যান্য স্কেন চেনৰ অন্যান্য ব্লাডৰ যিবিলাক ৰিপৰ্ট সেই ৰিপৰ্টবোৰ লৈ পেলাই আপুনি আহক আমি একেলগে বহোঁ হয় আৰু এটা ফোন কল আছে আপুনি ক'ৰ পৰা কৈছে আপুনি পাইখানাটো ক্লিয়াৰ কৰক তাতে ত্ৰিফলা পাব ত্ৰিফলা খাবলৈ আৰম্ভ কৰক এমাহমান ত্ৰিফলা খাওক ত্ৰিফলা চূৰ্ণ নাপালে যদি ত্ৰিফলা খাই পাইখানা ক্লিয়াৰ হোৱাৰ পিছতো যদি গেছ থাকে তেতিয়া আপুনি মোৰ ওচৰলৈ গুচি আহিব বুকুখন জ্বলা পোৰা কৰিব আপোনাৰ টেঙাটো উৎপন্ন হয় পাইখানা নহয় কাৰণে আপোনাৰ এচিডটো উৎপন্ন হয় এইটো অম্লপিত্ত হৈছে আপোনাৰ বুকখন জ্বলা পোৰা কৰিব এচিড আপোনাৰ এনেই এচিড থাকে এচিডটো বাঢ়িছে আপোনাক আপুনি পাইখানা ক্লিয়াৰ কৰিলে ত্ৰিফলা খালে এইবোৰ ভাল হৈ যাব খুব আচন্দে আচন্দে লাগি থাকে মূৰটো ঘূৰাই থাকে আচলতে ধৰে তেখেতক আপোনাৰ গেছ হয় মূৰটো ঘূৰাবই আপোনাৰ গেছ হ'লে আৰু ওপৰলৈ গেছটো আপৱাৰ্ড মুভমেণ্ট হ'ব তেতিয়া মূৰ ঘূৰাবই আৰু সেইবিলাক থাকিব পৰা মানে সুবিধা আপোনাৰ এটা এটা চিম্পটমৰ কথা নহয় আপোনাৰ পাইখানা ক্লিয়াৰ কৰক আপোনাৰ গেছটো হোৱা বা মূৰ ঘূৰণি নহয় আন এটা ফোন কলো আছে আমি তেখেতক ত্ৰিফলা চূৰ্ণ আয়ুৰ্বেদিক চিকিৎসালয়ত পায় তাৰ লগত যোগাযোগ কৰিব তেখেতে কৈছে বা কায়েম টেবলেটৰ কথাও আপুনি ইতিমধ্যে ইশাগুলৰ কথাও আপুনি কৈছে আৰু এটা ফোন কল আছে আৰু এটা ফোন কল আমি ল'ম সংযোগ বিচ্ছিন্ন হৈছে গেষ্ট্ৰাইটিছ গেছৰ সমস্যা বাঢ়ি গৈছে এইটো আমাৰ খাদ্যভাসৰ কাৰণে হৈছে একেবাৰে খাদ্যৰ কাৰণে এই যে কেমিকেল সোপা দিয়া খাদ্যবোৰ আমি খাওঁ ডাক্তৰবিলাকে চবে ভোগ কৰে আমাৰ গেছ হয় এই খাদ্যবিলাকৰ কাৰণে এই কেমিকেল দিয়া খাদ্যবিলাকৰ কাৰণে এইটো চৰকাৰে কেমিকেল বন্ধ কৰক মানে এইটো মানে গোবৰ গেছ গোবৰ টোবৰ যিবিলাক এইবিলাক জৈৱৰ যিবিলাক হেৰি আছে সেইবিলাক খাদ্য দিব লাগে উৎপাদন কৰা ব্যৱস্থা কৰক জাতিটো বচাব লাগিবতো অকল অন্যান্য মানে সীমাত যুদ্ধ কৰি থাকিলে জাতি নেবাচে জাতিৰ শৰীৰ ভালে ৰাখিব লাগিব তেতিয়াহে জাতি বাচিব আৰু আমাৰ খাদ্যভাসৰ সময়সূচীবিলাক আজিকালি সলনি হৈছে দেৰিকৈ শুওঁ দেৰিকৈ শুই উঠোঁ আমাৰ প্ৰথম কথা হৈছে যে আমি খোৱা অভ্যাসটো একদম নিয়মীয়া খোৱা শুব লাগিব সোনকালে উঠিব লাগিব সোনকালে খোজ চোজ কাঢ়ি নিজৰ হেৰি কৰি চব হেৰি শৌচাচাৰ কৰি গা পা ধুই আৰু প্ৰাৰ্থনাটো সদায় কৰিবলৈ শিকক আপোনালোকে প্ৰাৰ্থনাই আপোনালোকৰ মনটো ভাল কৰিব আৰু মন ভাল হ'লে বহুত বেমাৰ আপোনালোকৰ ভাল হ'ব আৰু এটা ফোন কল আছে হয় আপুনি ক'ৰ পৰা কৈছে হেল্ল' আপুনি ক'ৰ পৰা কৈছে মই হোজাইৰ পৰা কৈ আছোঁ হয় আপোনাৰ সমস্যা সম্পৰ্কে কওক হোজাইৰ পৰা ফোন কৰিছে মানে মোৰ মানে চৰাইচিছ এক্সিমা স্কিনৰ হয় ছালৰ এক্সিমা হৈছে হয় আপুনি কি কি চিকিৎসা কৰিলে এতিয়ালৈ মানে মই ছাৰ আয়ুৰ্বেদিক কৰিছোঁ আৰু হোমিওপেথিক কৰিছোঁ ভাল পোৱা নাই মানে ভাল মানে মই আজি 10 বছৰ ধৰি মানে ৰামদেৱৰ মানে হেৰি প্ৰাণায়ামটো কৰি আছো কি কৈ আছে প্ৰাণায়াম কৰক প্ৰাণায়াম কৰাটো ভাল কথা কিন্তু আপোনাৰ খাদ্যাভাসটো বদলি কৰিছে নাই আপুনি বেঙেনা কচু কাঁঠালো খাইছে নাই সেইবোৰ একো নাখায় আপুনি একো নাখাওঁ আপুনি মিছামাছ খায় নাখায়
কি করে মিছা মাছ খায় নাকি আপনি মিছা মাছ নাই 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 মই মাছ মাংস কণী একো নাখাও অ মাছ মাংস কণী নাখায় তেতিয়ালে আপনি ভাল হব আপনি ইয়ালে আহি যাব এবাৰ আপুনি এবাৰ আহিব ইয়ালে ভাল হব বুলি কৈছে তেখেতে খুব মানে দৃঢ়তাৰে কৈছে আপোনাৰ ভাল হব বুলি একজিমা চৰ্মৰোগ ভাল হয় বুলি তেখেতে কৈছে স্কিন ডিজিজো হঠাৎ বাঢ়িছে বায়ু প্ৰদূষণ অন্যতম কাৰণ নেকি স্কিন ডিজিজো খুব বাঢ়িছে আজিকালি মানুহৰ স্কিন ডিজিজ বাঢ়িছে স্কিন ডিজিজ বঢ়াৰ মূল কাৰণে হৈছে কি যে মানে শৰীৰৰ হেৰি আৰু আমাৰ আমি আগতে স্কিনৰ প্ৰব্লেম কম আছিল কিয় আছিল কাৰণ আগতে মানুহে কপাহী কাপোৰ পিন্ধে এতিয়া সব পলিয়েষ্টাৰ ফাইবাৰৰ কাপোৰ কানি পিন্ধে সেইবিলাকৰ কাৰণে স্কিনৰ প্ৰব্লেমটো আৰম্ভ হৈছে মই নিজে এনেকুৱা বহু কেছ পাইছোঁ যিবিলাকে যে হেৰি হাৱাই চেণ্ডেল নীলা হাৱাই চেণ্ডেল পিন্ধি ভৰিত একজিমা হৈ ঘাঁ লাগি একেবাৰে মৰিবলগীয়া অৱস্থা সেইবিলাক গুচাই দিছোঁ অন্য ট্ৰিটমেণ্ট অন্য হেৰি দিছোঁ তাৰপিছত ট্ৰিটমেণ্ট কৰিছোঁ ভালে গ'ল সেইবিলাকে লাইফষ্টাইলৰ স্কিন স্কিনৰ ডিজিজ বঢ়াৰ মূল কাৰণ হ'ল লাইফষ্টাইল আৰু এজনে ফোন কৰিছে আপুনি ক'ৰ পৰা কৈছে গুৱাহাটীৰ কাহিলিপাৰাৰ পৰা আপোনাৰ সমস্যা সম্পৰ্কে জনাওকচোন ডিঙি বিষ আৰু ইউৰিক এচিড কমৰ বিষ কঁকালৰ বিষ আছে আৰু ইউৰিক এচিড আছে বুলি কৈছে তেওঁ অঁ ইউৰিক এচিডৰ বাদ বিষ আপুনি আহক কাহিলিপাৰাৰ পৰা মোৰতালৈ আহিবলৈ বেছি দূৰ নহয় ব্যক্তিগতভাৱে আপুনি মোক লগ ধৰক মই আপোনাক বুজাই দিম আপুনি আপুনি ভাল পাব ভাল পোৱাটো খাটাং ভাল পোৱাটো খাটাং আমাৰ সময়ো শেষ হৈ গৈছে আৰু এইখিনিতে আমি তেখেতৰ ফোন নাম্বাৰ ডাক্তৰ জনাৰ্দন বেজবৰুৱাক আপোনালোকে যিসকলে এই মুহূৰ্তত আমাৰ আছাম টক্সলৈ ফোন কৰি সংযোগ স্থাপন কৰিব নোৱাৰিলে তেওঁলোকৰ বাবে ডাক্তৰ জনাৰ্দন বেজবৰুৱাৰ যিকেইটা ব্যক্তিগত দুটা ফোন নাম্বাৰ আছে ইতিমধ্যে টেলিভিশ্যনৰ পৰ্দাটো আমি ওপৰত সেয়া দি আছোঁ সেয়া আমাৰ পুনৰবাৰ কৈ দিছোঁ তেওঁৰ প্ৰথম ফোন নাম্বাৰটো হৈছে আপোনালোকে লিখি ল'ব পাৰিব 9864176832 পুনৰবাৰ কৈছোঁ 9864176832 তেওঁৰ আৰু এটা ফোন নম্বৰ আছে সেই ফোন নম্বৰটো মই এই মুহূৰ্তত কৈ দিছোঁ আপোনালোকে লিখি ল'ব পাৰিব 9864063277 পুনৰবাৰ 275 9864063275 63275 আমাৰ কিছু ভুল হৈছিলে তেওঁ শুধৰাই দিছে নম্বৰটো 9864063275 এই দুটা নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু ডাক্তৰ জনাৰ্দন বেজবৰুৱা গুৱাহাটী গীতানগৰৰ কাষতে এছ কে এম আয়ুৰ্বেদিক ইনষ্টিটিউটত তেওঁ আয়ুৰ্বেদৰ এক নীৰৱ সাধনা চলাই গৈছে আমি তেখেতক আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰিছোঁ যথেষ্ট বিজি 88 বছৰ বয়সতো তেখেত তুৰন্ত তৰুণ আৰু এয়া সম্ভৱ আয়ুৰ্বেদৰ বাবে হৈছে ডক্টৰ বেজবৰুৱা আপোনাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ পুনৰবাৰ লগ পাম ধন্যবাদ শুভৰাত্ৰি